ভেলাঘৰ চাব যাওঁ কাপোৰ পিন্ধি ভেলাঘৰ যাওঁ আ যাওঁ কিয় ভেলাঘৰ চাব যাওঁ যাম আমাৰ ভেলাঘৰটো চাবা আমাৰ এটা ভেলাঘৰ বনাইছি ওচৰতে কেইজন ভিডিঅ' কৰবা ভেলাঘৰটো দেখাব লাগে আৰু এতিয়া যাই আছোঁ ভেলাঘৰটো ধুনীয়াকৈ দেখাম চাই থাকিব আৰু যিহেতু বিহুৰ বতৰ মাঘৰ বিহু ভেলাঘৰ মেইন গতিকে ভেলাঘৰটো এটা ভেলাঘৰ ভিডিঅ' বনাই দিওঁ আৰু এইখানে হৈছে আমাৰ ঘৰৰ ওচৰ পথাৰ আৰু এইটো ভেলাঘৰ গো টু ভেলাঘৰ গোয়িং টু ভেলাঘৰ দুইতলীয়া ভেলাঘৰ আৰু আহি পালোঁ ভেলাঘৰটো ওচৰত ধুনীয়াকৈ এইটো ভেলাঘৰ আমাৰ ভেলাঘৰ এইটো দুইতলীয়া ভেলাঘৰ দেখাই আছোঁ ধুনীয়াকৈ চাই থাকিব আৰু এয়া পুৰা কামত ব্যস্ত হৈ আছে আমাৰ এইকেইটা পুৰা কামত ব্যস্ত হৈ আছে ধুনীয়াকৈ দেখাই আছোঁ ভেলাঘৰটো চাই থাকিব এই আমাৰ ভেলাঘৰ দুইতলীয়া ভেলাঘৰ কেনে লাগিছে ভেলাঘৰটো ৰাইজ এনেকুৱা লাগিছে আমাৰ ভেলাঘৰ আৰু এতিয়া ওপৰ উঠি যাব পাৰি এইডালেৰে এইডাল দেখিছে নহয় এইডালেৰে ওপৰ উঠি যাব পাৰি এতিয়া মই উঠি যাই দেখুৱাম মানে কেনেকুৱা লাগে মই মানে ওপৰত যাম আৰু উঠি দেই হা কিয় উঠি আছোঁ ওপৰত ভাঙি পৰিব নেকি আৰু ফাইনেলি মানে ওপৰত উঠি গ'লোঁ এতিয়া ভিতৰটো পেলালোঁ তলৰ পৰা উঠিলোঁ ওপৰত মানে জখলাডাল দিয়া হোৱা নাই ভালকৈ নতুনকৈ বনাব কালি বনাবি ন কালি দিনত নতুনকৈ এডাল এখন বনাব চিৰি টাইপ হ'ব চিৰি টাইপ আৰু এতিয়া মানে এইডাল এনেই দি থৈছি এইডাল কাম নাই ফাইনেলি বিল্ডিঙৰ ওপৰত উঠি গ'লোঁ দুইতলীয়া কি ভেলাঘৰ ওপৰত ভিতৰত দেখাওঁ আজা আজা ভিতৰত আজা আজা ভেলাঘৰৰ ভিতৰত আজা আজা আৰু এয়া ভিতৰ আৰু ইয়াত ধুনীয়াকৈ এইবিলাক খেৰ চেৰ দি থোৱা আছে আৰু ইয়াত ৰাতি খাই বৈ শুব পাৰি এনেকৈ সোমাব পাৰি খাই বৈ ইয়াত ৰাতি থাকিম আৰু সোমাম ভেলাঘৰৰ ভিতৰৰ পৰা বাহিৰৰ নাজাৰাটো মানে দেখাই দিছোঁ এবাৰ কেনেকুৱা ফাক কৰি ধুনীয়াকৈ বাহিৰৰ এবাৰ নজাৰাটো দেখুৱাই দিছোঁ অলপ ফাক কৰি দেখিছোঁ বাহিৰৰ মানে নাজাৰা আৰু মানে এইখিনি কষ্ট কৰি বনাইছোঁতো আৰু এইখিনি ঠিক কৰি দিম আকৌ এতিয়া মই পিছত এই ভেলাঘৰ লৈ এই লচ্চি দেখোন এই ভেলাঘৰটো কি হৈছি ঐ কি হৈছে যা নিমখ জলকীয়া লৈ আহ অ' জলকীয়া বহুত আবি বহুত ভেলাঘৰৰ খাৰীয়া না খাৰীয়া নহয় কি এইবিলাক ভেলাঘৰ মানে চাবা আহা চলি কেনে লাগিছে টুপিটো কেনে লাগিছে এতিয়া আৰু আমাৰ এই ভেলাঘৰটো মেইন মানুহ হৈছে এই যোৱা বছৰ ভেলাঘৰ বনাইছে বহুত কষ্ট কৰি আৰু এইবাৰো বনাইছে বহুত কষ্ট কৰি ন হয় বহুত কষ্ট হৈছে মেইন মানুহ নামটো কৈ দিয়ে জয়দেৱ বহুত কষ্ট কৰি ল'ৰাটো একেলগে বহুত কষ্ট হৈছে ন বহুত কষ্ট কৰি বনাইছে ইয়ে মেইন আৰু ভেলাঘৰটো ইয়াৰ মাংস চাংস বেছি দিবি অলপ মাংস ইয়াৰ বেছিয়ে ই তিনিবিধ মাংস খাব ইয়াৰ মাংস চাংস বেছি অলপ নেকি আৰু কেইটকা তুলিছা তিনিশ প্ৰায় 300 টকা মানুহ বক্সত যাব পৰা যায় মানুহ কিমান মানুহ 35টা মানুহ 300 টকা পুৰা ডি জে বক্স চক্স লগেই এনেকৈ ৰাতি খুব ধামাকা হ'ব ধামাক বা কি নাচি দিয়ে এবাৰ বিহু নাচি দিয়ে এবাৰ কি বা কেনে কৰি ল'ৰাটো লাজে লাগে বুলি দেখোন ওপৰৰ পৰা
আহিলু আমি এতিয়া মানে ভিতর অলপ যাম ভিতর ফালে আহিলু এয়া ভিতর ছোট ভুটিয়া ব্লকস আজি আইছো মঙ্গলদৈ এয়া ভিতর সাইড ধুনিয়া আৰু মানে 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 ইয়া লাইট দিব রাতে লাইট ফিটিং করব আর পুরা পোহর হয়ে যাব আর ইয়াত ফুস ফুস বানাবো ফুস ইয়াত ফুস ফুস হব দিশা তলপে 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 এই তলতো পে এনেকে দেখা দেখা চলি আই থাকে তল তল ক্যামেরা তো তল দি তল ক্যামেরা তো তো মত তল দি এ তো এখানে থাক ক্যামেরা তো তল দি মোবাইল তো তল দি ক্যামেরা তো এই একসেপ্ট করলে গম বিনা করেছো ও বগরি এটা আমি সবে মিলি আৰু লৈ আছে বগরি টেঙা খাম বগরি বগরি খোৱার বতর বগরি খোৱা বতর বগরি খোৱা বতর আমার আৰু এটা ইউটিউবার আহি গল এইটো হাই কই দিবা হাই কই দি হাই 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 আমার চ্যানেলটোৰ নাম কই দিয়া আৰু একবার নোটিস রাইডার নর্থ ইষ্ট রাইডার এ নর্থ ইষ্ট রাইডার আহি গেছি আমার মাজত নপরে দে উঠ উঠা উঠা পারছো এই কি হাল্লাকে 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 কসা ইয়াকে মকে দিবি উপর যা উপর যা এই আমার নিমখ উকা দিবি তো নিমখ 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 দে কিমান বুকা দিবি ইয়াকে মকে এই দিবি উপর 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 এই রখা সব উপর উপর লেটস গো ভেলা ঘর আর বগরি এনজয় বগরি ফাল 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 নিমখ জলকীয়া তো হানি দি নিমখ তো অলরেডি হানা আছে খাই চাও নিমখ জলকীয়া বগরি বগরি খাবার খাওয়াবি তো মজা ভাল লাগছে কি ভাল বহুত ভাল লাগছে বহুত বহুত ভাল লাগছে না বগরি খাই বগরি খাই ভাল লাগছে না তুমি মতানে মাইছি হিজিরা হিজিরা মানে বগরিটো বেছি খাই ন আৰু এটা ইয়াৰ নাম হিজিরা বগরি খাবা দৌৰি আছি চা এ দিয়ে ইয়াৰ এটা হ এ কি আনছি এবা ইস এ বগরি খাবা দৌৰি আছি দি স্যার এই হেক কৰো এই গোটেই ঘৰৰ মানুহে গালি হ'ব হেক কৰিলে শুনে এক দুই তিনি আৰু সকলোকে বিহুৰ বহুত বহুত শুভেচ্ছা জনালো পুৰা খাই বৈ এনজয় কি খাইছা কি খাইছা বগৰি আছা ভোজ খাবি নে খা খাবি খাবি অঁ মনটো কেনেকুৱা লাগে ভোজ খাম ভেলাঘৰত খুব ভাল লাগি আছে ন নামটো কি তোমাৰ বাল্টিং আৰু কাহি নে কলপাত মানে পাত এইখিনি লাগব আমাক ন কালি ৰাতি পৰহি ৰাতি আৰু এতিয়া বাজে সন্ধিয়া পাঁচটা আবেলি টাইমখিনি আবেলি টাইমখিনি ভেলাঘৰত ধুনীয়াকৈ থাকিলোঁ বগৰি চগৰি খালোঁ আৰু ভেলাঘৰটো অলপ দেখাবলৈ চেষ্টা কৰিলোঁ আৰু উৰুকা দিনে ৰাতি ভেলাঘৰত ধুনীয়াকৈ খাই বৈ ফূৰ্তি ফাৰ্তা কৰিম আৰু ভিডিঅ'টো এইখিনি আছিল ভেলাঘৰটো অলপ দেখুৱালোঁ আৰু ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্রাইব
subscribe koi dibi subscribe ha kiba kobi niki ha na kon de moi phela ghar sailu ha niki ha to kya nagi lagse bohe lagse to kya nagili phela ghar bori khala ami bori kha balu hoy homoy na pitha guri huni balage pitha puri balage bihu bihu ahile je kaliye bihu bihu pitha guri khunli khundilu pitha pullu narikol pitha pitha khala bhal lagwa ha ahi ba pitha khala bhal lagune ki ha bihu besa dis soboke Ubesa. Oh, Bihu besa janalu buli ko. Bihu besa janalu. Aiba. Bihu ha ba aibi buli ko. Bihu ha ba aibi. Amata. Amata. Mangaldai. Mangaldai. A video to like ko buli ko. Ko video to like ko badi. Video to like ko buli ko. Ah, nakau. Video to like ko di. Nakau, nakau. Nakau niki. Nakau.